হ্যাঁ, হ্যালো, নমস্কার লেডিজ এন্ড জেন্টলম্যান, বয়েজ অ্যান্ড গার্লস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল অরূপ অসম। আর অরূপ অসমৰ কলকাতা ডায়েরির এপিসোড 3 লৈ সকলকে স্বাগতম জানাইছো। আর মই আছো এতিয়া কলকাতাত আছো। আর ইয়াৰ আগৰ ভিডিওত গম পাইছে কেনেকৈ আহি পালোহি, বহুত কষ্টৰ মূৰত। গতিকে আৰু নেক্সট নকওঁ, এতিয়া মই যাবলৈ ওলাইছো কলকাতাৰে। বহুতো মানে যি চাবলগীয়া জেগা আছে, যিমানখিনি সম্ভৱ হয় সিমানখিনি চাবলৈ গৈ আছো। গতিকে আহক আজি ভিডিওটো আৰম্ভ কৰোঁ কলকাতাৰ পৰা। প্ৰথম ডেষ্টিনেশ্যন হৈছে আমাৰ চাইন চিটি। কলকাতাৰ একদম খুব পপুলাৰ এটা চাবলগীয়া জেগা হয়, আৰু আমি চাইন চিটিৰ অভিমুখে গৈ আছোঁ। আৰু উবেৰত আহিছোঁ, মোৰ লগত আছে এয়া উৎপল, এইটো ভাৰত, আৰু এইটো এটা উৎপল, আৰু বাকী সুদীপ্ত আছে। সুদীপ্ত উৎপলৰ ৰুমত শুই আছে, সি নাহিল, সি আগতে বহুতবাৰ আহিছে ইয়ালৈ, সেইকাৰণে নাহিলে। আৰু আমি গৈছোঁ এতিয়া চাইন চিটি, গতিকে বলক বাকী চাইন চিটিৰ ভিডিঅ'খিনি আপোনাৰ আগত তুলি ধৰোঁ। চায়েন্স চিটি এণ্টাৰ হোৱাৰ পিছতে আমাক হাত ধুব দিছে, যি কৰোণাৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি এতিয়াও ইয়াতে এইটো চুব নালাগে আৰু, ডাইৰেক্ট এই ধুই দিলে হ'ল। সঁচাকৈ সোমাই লৈ যে মানে ইমান ফূৰ্তি লাগিছে মনটো, মানে বুজাব নোৱাৰোঁ। আৰু প্ৰথমতে ফটো উঠি ল'লোঁ চাইন চিটি ফ্ৰণ্টত, এতিয়া আমি বেক চাইডে আছে ৰোপৱে, এই ৰোপৱে এনেকৈ গৈ এনেকৈ গোটেইখন দেখা পোৱা যায়। আৰু আমি ৰোপৱে টিকেট কাটিম, টিকেট কাটি লৈ তাৰপিছত আকৌ গোটেইখন চাম আৰু আপোনালোককো দেখাম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, অকল চাইন চিটিয়ে নহয় আৰু কি আছে, কি পাওঁ সকলোখিনি দেখাই গৈ থাকিম। দুটা টিকেট ল'বলগীয়া হয় চাইন চিটি যে এণ্টাৰ কৰা হয় 60 ৰুপিজ, আৰু ৰোপৱেত উঠিলে 60 ৰুপিজ। তাৰপিছত আমি চাৰিটা মানুহৰ 480 দি চাৰিটা টিকেট লৈছোঁ, আৰু ভিডিঅ'লৈ সোমাই আহি আছোঁ, বাকীখিনি মই ওপৰত গৈ দেখাই আছোঁ।
মেচিনত সোমাই গৈছোঁ এতিয়া হয়তো 50 বছৰ আগুৱাই যাব পিছুৱাই যাব পাৰোঁ। এইখন স্ক্ৰীণখন কিবা এটা দেখাই আছে উইণ্ডোজ জানো পিছত কি হয় আৰু পিছফালে এখন ডাঙৰ টিভি আছে লাগে স্পেয়াৰ নেকি তাত লাগিব নহয় 1.5 বছৰ আগুৱাই গ'লে মই এনেই ধেমালি কৰিছোঁ চাওঁ কি হয় দেখাব যদি পাৰোঁ চেষ্টা कहते हैं कि 460 करोड़ वर्ष पहले प्रचंड धूल के पवन से हमारे सौर धीरे धीरे शिखर होने लगी बहुत सारे गैस बाहर और पृथ्वी के चारों वायुमंडल के इन गैसों ने बिजली की कड़क और पावन की कड़क से मिलकर एमिनो एसिड प्राय 350 करोड़ वर्ष पहले Thank you.
এয়াই আছিলে সায়েন্স সিটি। দেখাবলৈ আৰু বহুত থাকি গ'ল, কিবা কিবি ইমানখিনি দেখুৱাটো সম্ভৱ নহয়, কাৰণ সব জেগাতে মোবাইল এলাও মানে কেমেৰা এলাও নকৰে। গতিকে ভিডিঅ'টো চাই কেনে পালে তলত কমেণ্ট কৰি জনাব, আৰু যদি আপোনালোক আহিব বিচাৰিছে আহিব পাৰিব কলিকতাৰ সায়েন্স চিটিলৈ, আৰু ভাল লাগিলে লাইক কৰি দিব আৰু লগতে ভাই বন্ধুবোৰ শ্বেয়াৰ কৰি দিব, আৰু যদি নতুন সকলে চাই আছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰি দিব। গতিকে আজিলৈ আহিছোঁ, নেক্সট ভিডিঅ' কলিকতাৰ এক নতুন জেগা লৈ অহাৰ আশাৰে মোৰ পৰা আপোনাৰ পৰা বিদায় মাগিছোঁ। ধন্যবাদ।